নমস্কাৰ বন্ধুসকল, আপোনাৰ কাৰণে যে সানডে স্পেচিয়েল 60 ডেজ জব ভেকেন্সি লৈছোঁ, এই 60 ডেজ জব ভেকেন্সি আজি ওলাইছোঁ, তো আপোনালোকৰ কাৰণে মই লৈ আহিছোঁ। তো আপোনালোকে ভিডিঅ'খন প্ৰথম প্ৰথম শেষলৈকে চাই থাকিব। ক্লাছ 10 পাছ, হাই ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেশ্যনলৈকে আপোনাৰ কোৱালিফিকেশ্যন বিচাৰিছে আৰু অল অভাৰ নৰ্থ ইষ্ট বহুতকেইটা লোকেশ্যন, বহুতকেইটা ডিষ্ট্ৰিক্টৰ কাৰণে আপোনাৰ জববোৰ আছে। তো আপোনালোকে ভিডিঅ'খন প্ৰথম প্ৰথম শেষলৈকে চাই থাকিব, তেতিয়াহ'লে আপোনাৰ এক্সপেৰিয়েঞ্চ হিচাপে, আপোনাৰ জব লোকেশ্যন হিচাপে, কোৱালিফিকেশ্যন হিচাপে কোনটো জব আপোনাৰ কাৰণে ভাল হ'ব সেই হিচাপে চাই চিতি আপোনালোকে এপ্লাই কৰিব। তো এপ্লাই কৰিবৰ কাৰণে আপোনাৰ কণ্টেক্ট নাম্বাৰ ইমেইল দিয়া আছে, তো আপোনালোকে ইজিলি এপ্লাই কৰিব। কণ্টেক্ট নাম্বাৰ কল কৰি ল'ব, কল কৰি আপোনাৰ জবৰ বিষয়ে জানিব, তাৰপিছত এপ্লাই কৰিব। আৰু ইমেইলতে আপোনালোকে চি ভি বায়'ডাটাখন ফৰৱাৰ্ড কৰিব, তাৰপিছত কোম্পানীৰ ফালৰ পৰা আপোনাক কণ্টেক্ট কৰি জবৰ কাৰণে বা আপুনি ইণ্টাৰভিউ কাৰণে আপোনাক মাতিব পাৰে। আশা কৰোঁ জববোৰ ভাল লাগিব, ভাল লাগিলে আপোনালোকে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধুবৰ্গসকলে। আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা নতুন লেটেষ্ট আপডেটেড ডেইলি জববোৰ আপোনালোকে পাবৰ কাৰণে। তো আৰু কমেণ্ট কৰি জনাব যে আপোনাৰ লোকেশ্যন হিচাপে, আপোনাৰ কোৱালিফিকেশ্যন হিচাপে আপুনি কেনেকুৱা টাইপৰ জব বিচাৰিছে, তেনেকুৱা টাইপৰ মই জব আপোনালোকৰ কাৰণে পালে লৈ আহিব পাৰিম। তো প্লিজ আপোনালোকে কমেণ্ট কৰি জনাব মোক। ধন্যবাদ।